এয়া বিহু স্পেশাল চিৰা দৈ লৈছো খাবলে। জোনাকে মই খেলি আছো, এইটো জোনাক মানে কি খবর আপনার? আশা করছো আপনার সকল ভালে আছে। মোৰ অন্য এটি ব্লগলৈ স্বাগতম জানাইছো। আর আজি হৈছে বহাগ বিহু। পোনপ্রথমে আপনার সকলকে আমার সকলের তরফৰ পৰা বহাগ বিহুর বহুত বহুত শুভকামনা জানাইছো। আমি ঘৰলৈ গৈহে আছো আর এখেত গৈছে কিবা আনিবলৈ আর মৰমো লগতে গৈছে দেউতাকৰ। এইকেইদিন মানে একেবারে সময় পোৱা নাই জানেনে, এই ঘর সাফাই কামৰ পৰা আদি কৰি তাৰ মাজতে আকৌ বজাৰো কৰিছো ঘৰৰ কাৰণে আৰু শপিং কৰিলো ঘৰৰ মাইহতৰ কাৰণে, এনেকে কিবা কিবি ললো। সেইখিনিও যে আপোনালোকক দেখুৱাম মানে সময় পোৱা নাইকিয়া। আৰু আজি ৰাতিপুৱা তাকে মই অকণমান ভিডিঅ' কৰিছিলো, সেইখিনি আপোনালোকে চাব। ঘৰলৈ কি কি মই কিনিলো, আমি বজাৰ কৰিছিলো, সেইখিনি আপোনালোকে চাই লওক। আৰু ইমান ফোন কৰি আছে ৰাতিপুৱাৰ পৰা, নহয় সকলোৱে সোনকালে মাতি আছে, কিন্তু ঘৰখনৰ পৰা ওলাবই নোৱাৰো। মানে চব্জিবোৰত পানী দি থৈ যাব লাগে, এতিয়া জিকা তিয়াঁহৰ পুলি লগাইছো যে শুকাই গৈছেগৈ, ফুলগছবোৰতো দিব লাগে, নহ'লে মনটো খুব বেয়া লাগে, শুকাই যাব যিহেতু এইকেইদিন নাথাকো, সেইকাৰণে মানে ঘৰলৈ যোৱাও দেৰি হৈছে নহয়। তাকে ঘৰখনলৈ সোনকালে গৈ নাপালে বেয়াও লাগে, কিন্তু উপায় নাইকিয়া, কি কৰিম এতিয়া মানে গৈহে আছোঁ ঘৰলৈ। আপোনালোকে বাৰু চাই লওকচোন ঘৰৰ কাৰণে কি কি শ্বপিং কৰিলোঁ বিহু বুলি। কাপোৰখিনি মানে ভালদৰে মই দেখুৱাব পৰা নাই, জল্দা জল্দি দেখুৱাইছোঁ আপোনালোকক। এইযোৰ কাপোৰ সৰু বোৱাৰী জুবলীৰ কাৰণে, তাই মানে এই কালাৰটো খুব ভাল পায় মোক আগতে কৈছিলে, সেইটো কাৰণে এইযোৰ তাইৰ কাৰণে। আৰু এইযোৰ অকণমান কম কালাৰ, মায়ে মানে কম কালাৰ ভাল পায়, বেছি ডাৰ্ক কালাৰ ভাল নাপায়। এইযোৰ মাৰ কাৰণে ল'লোঁ। মই মেখেলা আৰু চাদৰ চিলাই কৰিয়ে দিছোঁ, ব্লাউজটো মানে জোখটো নাই যে মায়ে, সেইকাৰণে ব্লাউজটো মই চিলোৱা নাই, আৰু চাদৰ দহি বুটি পেলাইয়ে দিছোঁ। আৰু ব্লাউজটো বোলো মায়ে পিছত চিলাই ল'ব আৰু। আৰু মাইনুৰ কাৰণে ল'লোঁ এইযোৰ। এইযোৰ মানে কালাৰটো মোক খুব ভাল লাগিলে, মাইনুৰ এইটো কালাৰ মই দেখা নাইকিয়া আগতে, সেইকাৰণে ভাবিলোঁ মাইনুৱে ভাল পাব এই কালাৰটো। আৰু এয়াই কাপোৰ মায়ে আৰু জুবলী মাইনুৰ কাৰণে এয়াই কাপোৰ ল'লোঁ বিহু বুলি। ভাইটি ৰুণৰ কাৰণে ল'লোঁ ব্লেক কালাৰ স্পৰ্টিং, দেউতাৰ কাৰণে এইটো অকণ কম কালাৰ লৈছোঁ। আৰু জোনৰ কাৰণে লৈছোঁ, জোন ভাইটিৰ কাৰণে এইটো স্পৰ্টিং, জোনাকৰ কাৰণে বগা কাপোৰ এযোৰ ল'লোঁ এইটো এইযোৰ। পঞ্চীৰ কাৰণে কম কালাৰৰ ফ্ৰক এটা লৈছোঁ, এতিয়া যিহেতু গৰম, গৰমত কম কালাৰটোৱে ভাল লাগে। এয়া কাপোৰ দেখুৱাই দেখুৱাই থাকি আপোনালোকক আহি ঘৰে পাই গ'লোঁহি। আৰু ঘৰত দেখোন বাহিৰত কোনো মানুহেই নাই, ক'লৈ গৈছে বা? অ' এইয়া ভিতৰত জোনাকক গা পা ধুৱাই মাইনুৱে একদম মূৰ চুৰ আচৰি দিছে, সি একে আমাক দেখি পেলাই অবাক হৈ গৈছে, সি ভাবিছে কোন আহিলে, তাৰ মুখত এয়া চাওকচোন এটা হাঁহিও নাইকিয়া, সি মানে দেখি ভাবিছে কোন আহিলো এয়া, আচৰিত হৈ গৈছে। আৰু মৰমক দেখি সি খুব ফূৰ্তি পাইছে, অনবৰত সি দাদা দাদা এনেকেই থাকে, খুব ভাল পায় মৰমক। আৰু এয়া চাওক ভাই বোৱাৰীহঁতে একে দুয়োজনে মিলি পেলাই আমাক খোৱাৰ যোগাৰ কৰি আছে, পুৰি বনাইছে। আমাক মাইনে সুধিছিলে কি খাবা, পুৰি খাবা নে ৰুটি খাবা, এওঁ ক'লে পুৰিকে খাওঁ আজি বিহুৰ দিনাখন, এনেই আমি প্ৰায় শুকান ৰুটিয়ে খাওঁ, পুৰি খোৱা নহয়ে, বিহু বুলি খাই দিছোঁ আৰু পুৰি। আৰু এইফালে এয়া পুৰি ঘুগনি বনাইছিলে, বৰ ধুনীয়া লাগিছিল, ঘুগনি খাই পেলাই কাবুলী বুট দি বনাইছিল, তাতে পটল দি দিছে আৰু চাটনিও বনাইছিলে। আমি এতিয়া খোৱাত ব্যস্ত আৰু দুয়ো ভোকো লাগিছে খুব। বা পঞ্চীক কইনা কইনা লাগিছে দেই, পঞ্চী চাওঁ পঞ্চী মুখখন কইনা, ফ্ৰেণ্ডছ এয়া বিহু স্পেচিয়েল চিৰা দৈ লৈছোঁ খাবলৈ। আৰু এফালে মই ওলাইও এয়া ৰেডি হৈছোঁ, মৰমহঁতৰ লগত যাওঁ হুঁচৰি গাবলৈ, পঞ্চী ওলাই আছে, মৰমো ওলাই আছে, আৰু ময়ো অকণমান সাজি কাচি ৰেডি হৈছে। এইফালে চাওক ফ্ৰেণ্ডছ, আমাৰ ঢুলীয়া আৰু নাচনী ৰেডি হৈ গ'ল বিহু নাচিবৰ কাৰণে, হুঁচৰি গাবৰ কাৰণে। আৰু দুইটাক ইমান মৰম লাগিছে নহয়, মৰমহঁতে হুঁচৰি গাই ঘূৰি ফুৰিছে, মই গমেই নাপাওঁ, মই সিহঁতৰ লগত যাম বুলি ওলাই কৈ সাজু হৈ থাকিলোঁ, সেইফালে গাই আছে, সিহঁতক বিচাৰি আছোঁ, তাকে ওচৰ পালেহে যাম সিহঁতৰ লগত একেলগে। আমি এয়া ৰাস্তাতে ৰৈ আছোঁ সকলোবিলাক, এয়া সৰু বোৱাৰী আমাৰ ডাঙৰ বোৱাৰী। আৰু এই জোনাক, জোনাক একদম ধুনীয়া হৈ আছে আজি, না কি ধুনীয়া লাগিছে জোনাক, হাঁহিতে মাৰি দিয়াচোন,
माये শাক বিচাৰি আছে মায়ে হাতে এয়া দেতা ৰখি আছে আৰু এয়া বব এয়া মায়ে শাক বিচাৰি আছে মায়ে হাতে বিহু এশ এবিধ শাক বিচাৰিব লাগে যে মায়ে শাক বিচাৰিছে অ কবি দেখুই পাইছে না এশ এবিধ শাক পাইছে এয়া বিহু নহয় আজি এশ এবিধ শাকে ভাজি খাব লাগিব ৰাতি ভাত সাজ এইটো নামঘৰ धुनिया लगे दे नाचनी मरम हतक मैं विचार पाई गलो सीहत पे मानने वंश मानुर घरते गाय आने मैं अलग आगरपा गाय आते देखा पा ना इन चिंता लगे मोर मैं भय मोर सोम जाए जाने क्यों यार आगर बहाग बिहुत यार जी गति हल न गोटे राति बमी कर ला तो विलाय नाइकिया और यार मैं सीट कारण मैं तारगते जाएँ सीतर सौ लो छी बुझी ना दुकान पर क्या खा दी कि पे मैं बोलो एबारों जो शिवार निचिना है कि हम मोर मैं भय सोम गल न फ्रेंड्स अपन इतना चाय थक आम मरम हुचरी विहु सीतर आरम्भ हो गल हुचरिया विहुए বিহু নাচি নাচি সিহঁতৰ ভাগৰ লাগি গৈছে আৰু আহি পেলাই আমাৰ ঘৰ পালেহি দুইটাই দেখোন ভিতৰলৈ সোমাই গৈছে কিয় জানো সিহঁতৰ বহুত মৰম লাগিছে মৰমহঁতৰ এই মৰমটো ঘামি জামি তাৰ বিলাই নাইকিয়া আৰু এজনী আমাৰ মা আৰু এতিয়া ইহঁতক আকৌ নাচিবলৈ দিছে এই নাচনী কিজনী এইকেইজনী নাচনী চাওঁ নাচনী এইয়া নাচনী এইফালে ঢুলীয়া এতিয়া সিহঁতে অকণ নাচিব ঘামি কৰি বিলাই নাই पैसा कमाना पड़ेगा माइनुए मैंने गान लगे दी मोबाइल पंछी बिहु नाचे और ये माइनुए गान लगे मोबाइल और इहते नाची आसे आ नाचनी कीजनी बड़ भल लगे गोटेकजनी के इमान भल लगे नमार पंछिये बड़ धुनिया नाचि से इफाले ढुलिया कटा पिछफाले आसे ए मरम भगव लगे सी अक समय रेस्ट लैसे यूर नाचनी सबे हुचरी गाय गाय से नाचनीबूर आज विहु नाचनिया नाचनी एजी आम कल्पना भल लगे भल मरम हाथ एफाले तर भाग लगे तथा तो गाबले ये फाले आम राइज ऊल्से हुचरी गाय गाय घरे घरे फ्रेंड्स ये आसो हुचरी गाय गाय मरम आग पालेगे और एखे आज मोर सहयोग और भल लगे गाँव इनकावेश विहुदिना सहर तो पा ना जाए यह परेश गाँव लगे गुस आँ बड़ भल लगे आज माइन हुचरी गाबले गल सीत माये जानू घर की घर गए पाले गम पा और आज जीतु विहु साल भात बनवा हम और गई पे अक मैं लगे भागि दूँ माहते कि भात जा जोगार कर सगे जुबली शाक एश एविध शाक जोनको ऊर पर आँ कि जोनके मैं खेली आसो ये जोनक है जोनके पढ़े धुनु धुनु किताब पढ़े न इ चीनी पा पिक्चारबू हाँ देखा दिए मेकुरी देखा दिए है गौ देखा दिए है जोना मरमो आरते खेली पे तो मरम सी खूब भल पाए मरमक दादा दादा कह थके अनब न दादा दादा क
মায়ে বনাই আছে চিকেন আর মায়ে হাতের আজি চিকেন খা মো মনটা এনেও বহুত ভাল লাগি আছে আসলে বহুত মানে দিনেই হল মায়ের হাতত খাবলে না পাও নহয় জানো ঘরলে তো তেনেকে যাই নহয় ইফালে এশবিধ শাকরে ভাজি হয়ে আছে রেডি আর মায়ের হাতের খাবলে বহুত ইচ্ছা যায় কিন্তু কতনো আর পাও নহয় জানো ছোৱালী এজনী বিয়ার পিছত মাকর হাতের সাত কতনো খাবলে পায় আর ঘরলে গলেহে খাবলে পাও সেই কারণে আজি বহুত ভাল লাগিছে মায়ের হাতের খাম মরমক ভাত খাওয়া ভাত হয়ে গেল আর কি আছে মাইনাহতর রুমত তালেকে লইছি আমি এটা আজরি হয়ে বিহু ভাত খাবলে লৈছো দেউতাহতক আগতিয়াকে দি দিলো আর ইহতকো খুয়াই করে আজরি এটা খাবলে লৈছো পিটিকাও আছে আজি যেহেতু মায়ে মানে চিকেন না খায় মায়ে মানে চিকেন না খায় কারণে মায়ের কারণে পিটিকা বনোয়া হয়েছে দালি মায়ে এইদরেই খাব আর পঞ্চি এয়া তাই মাকরে খাব মানে মরমক যা খুয়াই দিলো তাই মাকরে খাব এটা একে শেষত আমার খাবলে আহিছে আর আমি মাইকী মানুষ কেজনী হাঁহি ধেমালি করে পেলে জুবলিক অকনমান জোকায় জোকায় আমি খাই আছো ভাত ফ্রেন্ডস বরদোয়া যাও শরাই দিবর কারণে মাইনহতো যায় আর জুবলি যাব মা আর দেউতা না যায় ঘরতে থাকিব যেহেতু হুঁচরি আহি থাকিব নহ বিহু আজি মানুষের বিহু খালি গরু বিহু গেছে আর মাইনু হত ওলাই আছে মাইনু ওলাই হল জুবলি ওলাই আছে আর এয়া মাইনু ওলাই আছে মা দুইজনী হয়ে গল এটা জুবলি আছে আর আমি আহি বরদোয়া পাই গলোহি আর এফালে আজি মানুষের বিহু যে মানুষে ইমান ধেমালি করেছে মা হালধি খানিছে এফালে এয়া বোকা খানি খানি ধেমালি করে আছে এয়া বরদোয়া আহি পালোহি দৌলত আহিছো নাকি প্রথম দৌল বলি ও দৌলতে শরাই আগবহা হয়েছে আর এয়া ধুতি পিন্ধি আহিছে এখেতে মরম দৌড়ি ফুরিছে এইটো ও আসলে ধুতি পিন্ধিয়ে ইয়াত সোমাব লাগে নহলে সোমাব নিদিয়ে যে আর মাইনহত এয়া এয়া হয়েছে পদুম ফুল পঞ্চে আহি মোক দেখালেহি পদুম ফুল বড় ভাল লাগিলে আর এই উপর এই তো দৌল মন্দির হয় আর এটা আমি সকলো দৌল মন্দিরের ভিতরলে গিয়ে আছো তাতে শরাই ভাগ আগবহাও আর নামো হব অলপ পাছত এই তো জোনাক খুড়িয়েকের ওচর আছে সি খুব ভাল পাইছে আজি একদম দৌলর ভিতর দৌড়ি ফুরিছে ইফালে সিফালে নাম এইমাত্র শেষ হয়েছে আর ইমান ভাল লাগিছে নহয় মানে নাম ইমান ধুনিয়া ধুনিয়া নাম হয়েছে ইয়াত আর সঁচা কথা কবলে গেলে মই ফার্স্ট টাইম দৌলত নাম পাইছো আগতে মানে তেনেকে নাম নাপাও এই আহা দেরি হয়ে যায় একে আর ইমান ভক্তর সমাগম হয়েছে এফালে প্রসাদ দিছে পদুম ফুলের পাতত মানে বহুত মানুষ আহিছে আহি আছে মানুষ গোটেই মানে দৌলর ভিতর মানুষ ভরি পড়িছে খুব ভাল লাগিলে সঁচাকে ইয়াত আহি পেলায় মানে মনটোয়ে বহুত মই মানে আজি নিচিনা আনন্দ পোৱা নাই আর ইফালে ঘুলু খুয়াইছে দৈ কল এনেকে দি পেলায় আর এয়া বাহিরের পরিবেশ মানুষ এটা যাব ওলাইছে দৌলরপা খুব ভাল লাগিছে ইয়ার পরিবেশ তো সচায় বহুত ভাল লগা দৌলত আর এয়া চাওক শহাপহু শহাপহু কারণে এইদরে এনেকে বনাই দিছে গাতু বনাই দিছে শহাপহু কারণে আমি এটা ওলাইছো দৌলরপা খুব ভাল লাগিল আজি নাম পালো আর এ সকল ওলাইছো যাবলে ওলাইছো ইয়ারপা দৌলরপা আমি দৌলরপা আহি মাহীহতর ঘর সোমালো মাহীহতর ঘর ওসরতে হয় একদম বিহু পিঠার সত্যি আমি চাহফাত ব্যস্ত এটা মাহী ৰখ যাব
ইমান দিনৰ মই দেখিছো চাই গৈছো দিয়া ভাল আহি যাবছো আমি যাওঁ বৰদোৱাত উঠা ফটো আপোনালোকৰ কাৰণে আগবঢ়ালো এইমাত্ৰ আহি ঘৰ পালোহি আৰু খুব ভাল লাগিলে আজি দিনটো বৰদোৱা গ'লো আৰু মোৰতো খুব বিষাইছে এতিয়া যাওঁ ড্ৰেছযোৰ চেঞ্জ কৰোঁ অকণমান ৰেষ্ট লওঁ আৰু আপোনালোকে যদি ভাল পালে এই ব্লগটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব পুনৰ লগ পাম আপোনালোকক আন এটি ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই